নমস্কার, মোৰ নাম শ্ৰী জ্ঞান মিশ্ৰ। মই শংকৰদেৱ শিশু বিদ্যা নিকেতন বেলতলাৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী। মই আজি ডেমক্ৰেচি লাইভৰ শিশু প্ৰতিভা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ ওলাইছোঁ। এতিয়া মই এটি বিহু নৃত্য প্ৰদৰ্শন কৰিম। ধুলার ঘুমঘুমনি ওই পেপারে বিলনি ওই শুনি মন পিছলি ওই যায় ওই গাঁৱৰ ডেকা গাভৰু ঐ আহিল সাজি কাছি ঐ ঐ গুৰু গোসাঁই কাৰো গাত ঐয়ে বোলে বিহু আছেক চেকচেকি ধিমকিতি ধিমকিতি ধিম দাও দাও সিয়ে বোলে বিহু আছেক চেক চেকচেকি ধিমকিতি ধিমকিতি ধিম দাও দাও ধিমকিতি ধিমকিতি ধুলে বাও তিতি তলপে পাবা যেন বনৰ বাঘিনী একে থাপে ছিঙিব কানে মইনা দেহা ঐ টিকি মইনা ঐ উজনি নামনি ছোৱালী বিচাৰি গৈ গৈ পালোগৈ তিয় তিনিজনী আহি কলে দাদা মোকে নিয়ক মইনা দেহা ঐ মইনা বাখৰ ঐ
ডাঙে খাই হা বাথুরি পালু গৈ নাম চাই হাবি বনরিয়া হাতিয়ে বহু খেদা দিলে কোনো মতে আহিল মাছি মইনা দেহা ঐ পিটিকি মইনা নমস্কাৰ, মোৰ নাম মহম্মদ মুস্তাক আলী। মই সিজুবাৰী প্ৰাথমিক বিদ্যালয়ত পঢ়োঁ, চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ। মই আজি ডেম'ক্ৰেচি লাইভৰ শিশু প্ৰতিভা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ ওলাইছোঁ। কবি নবকান্ত বৰুৱা দেৱৰ আজি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটোৰ নাম হ'ল মহুৰ। একোকে নেখাওঁ আজি, একেবাৰেই ভোক নাই, আছে যদি আধাহে চিৰা দিব ভাল চাই, জয় মোক মিলা দে গাখীৰ সৰ পালে, এজুৰি গৰমকি লয়াক এইফালে, নাই যদি মাল হ'ল জাহাজি কলকে আন, আৰু একো নেলাগে এয়া হ'ব জলপান, আজি যদি অহা নাই ভীম চিম পালো আন, তাৰ বাবে ভাজি থোৱা কেইটামান কাপোৰ আছিল বোলে, আঙুঠাত এক চোন আচাৰো ওলাব পাৰে, বিচাৰিলে চকু ৰৌ মাছ ভজা আছে, তাৰে দুচকল দে এয়া হ'ব লগুণত আৰু একো নালাগে।